नमस्कार ए मुहूर्त भारतर लगते राज्यर भिन्न प्रांतर पुरा केबाटाउ बिग ब्रेकिंग न्यूज राज्यबाखिर बाबे प्रतितु न्यूजे अहमर प्रतिजन व्यक्ति जनातु अत्यंत प्रयोजन गतिके हेक मुहूर्तके साइ देखिबो आरो एनेकुआ न्यूज समु नितो पाबर बाबे ए चनेल तो सब्सक्राइब करी ভিডিওটিত এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীৰ বাবে 14 দিনৰ বাবে কাৰাগৰলৈ নিক্ষেপ মডেল ৰাজকন্যা বৰুৱাক আৰক্ষীয়ে নিবিচাৰিলে নিজৰ জিম্মাত এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ মদ্যপান কৰি তীব্ৰ বেগেৰে গাড়ী চলাই 9 জনকৈ শ্ৰমিকক আহত কৰা আৰু ইয়াৰে জোসেফ নামৰ শ্ৰমিকজনে দুখন ভৰিয়েই হেৰুৱাবলগীয়া হয় 1 অক্টোবৰৰ নিশা মডেল ৰাজকন্যা বৰুৱাই দিছপুৰত সংঘটিত কৰা দুৰ্ঘটনাত দুখন ভৰি কটা গ'ল এজন লোকৰ আৰু ইপিনে জোসেফ নামৰ লোকজনৰ চিকিৎসকে কাটিব লগা হ'ল বাও ভৰিখন দুৰ্ঘটনাটোত সভৰিখন ছিঙি পথত পৰি ৰৈছিল তেওঁৰ আৰু ইপিনে আজি দিনৰ 2 বজাতে গুৱাহাটীৰ CJM কোৰ্টত হাজিৰ কৰোৱা হয় মডেল ৰাজকন্যা বৰুৱাক আদালতে ৰাজকন্যাক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে আৰু ইপিনে আৰক্ষীয়ে ৰাজকন্যাক পুনৰ জিম্মাত নিবিচৰাৰ বাবে তেওঁক কাৰাগাৰলৈ প্ৰেৰণ কৰা হয় আৰু ইপিনে বাতৰিটো পুনৰ মন কৰিব যে ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আইনৰ 279, 394, 388 আৰু 353 ধাৰাত গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে ইয়াৰে 3টা ধাৰা হৈছে জামিনযোগ্য সেইকেইটা হৈছে ক্ৰমে দ্ৰুতগতিৰে গাড়ী চলোৱা ৰাজহুৱা স্থানত অশালীন ব্যৱহাৰ কৰা আৰু দ্ৰুতগতিৰে গাড়ী চলাই মানুহক খুন্দিওৱা আদি কিন্তু ভাৰতীয় দণ্ডবিধি আইনৰ 353 ধাৰাটো আছিল জামিনযোগ্য কৰ্তব্যৰত আৰক্ষী বিষয়া বা চৰকাৰী বিষয়া কৰ্তব্য সম্পাদনত বাধা প্ৰদান কৰাৰ ক্ষেত্ৰত 353 ধাৰা প্ৰযোজ্য হয় আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাসীৰ বাবে 5 দিনৰ জিম্মালৈ প্ৰেৰণ বিধায়ক শৰ্মা নালিক ন্যায়ালয়ৰ চৌহদতে মুখ্যমন্ত্ৰীৰ ওপৰত বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মন্তব্য কৰে বিধায়কগৰাকীয়ে বিধায়ক শৰ্মা নালিক গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰী বিশেষ তদাৰকী কোষৰ বিধায়ক পুঁজি আত্মসাতৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় বৰপেটা জিলাৰ বাগবৰ সমষ্টিৰ বিধায়কগৰাকীক আৰু ইপিনে গ্ৰেপ্তাৰৰ পিছতে বিশেষ আদালতত হাজিৰ কৰা হয় শৰ্মা নালিক আদালতে আজি শুনানিত 5 দিনৰ জিম্মালৈ প্ৰেৰণ কৰে বিধায়কগৰাকীক আৰু ইপিনে আদালতৰ চৌহদত মুখ্যমন্ত্ৰীক আক্ৰমণ বিধায়ক শৰ্মানৰ তেখেতে কয় যে হাৰদা লুই বাজাৰত অভিযুক্ত মুখ্যমন্ত্ৰীৰ অধিকাৰ নাই মোক এনেকৈ আবদ্ধ কৰাৰ আনহাতে বৰ্তমানেও বাগবৰ সমষ্টিৰ ঠায়ে ঠায়ে বিধায়কগৰাকীৰ গ্ৰেপ্তাৰ হোৱাৰ বিৰোধিতা কৰি তেখেতক বিনা চৰ্তে মুকলিৰ দাবী জনাই প্ৰতিবাদ সাব্যস্ত কৰি আছে জনতাই আৰু এই মুহূৰ্তত লৈ আহিছো খুবেই এটা ডাঙৰ খবৰ 91 লাখ টকাত বিক্ৰী হ'ল লাভলী নাই খেলা বক্সিঙৰ গ্লভছৰ এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ টকিঅ' অলিম্পিকত বক্সিঙত ব্ৰঞ্জৰ পদক আজুৰি অনা অসম কন্যা লাভলীনা বৰগোহাঁয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উপহাৰ দিয়া গ্লভছৰ অৱশেষত বিক্ৰী হ'ল 91 লাখ টকাত আৰু ইপিনে কেন্দ্ৰীয় চৰকাৰৰে আৰম্ভ কৰা নিলামত দেশলৈ ব্ৰঞ্জ অনা এই ক্ৰীড়া সামগ্ৰীবিধ বিক্ৰী হ'ল 91 লাখ টকাত আৰু ইপিনে লাভলীনাৰ গ্লভছৰ বেষ্ট প্ৰাইচ আছিল 80 লাখ টকা নিলামত সৰ্বাধিক মূল্য আহৰণ কৰিলে নীৰজ চোপ্ৰাৰ স্বৰ্ণজয়ী জেবলিন ডালে বিক্ৰী হ'ল 1.5 কোটি টকাত জেবলিন ডালৰ বেষ্ট প্ৰাইচ আছিল 1 কোটি টকা আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ অহা 5 বছৰত অসমত দালাল লাজ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিলে আজি মুখ্যমন্ত্ৰীয়ে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আজি থাউৰাৰ উপনিৰ্বাচনৰ বিজেপি দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰে ন বিজেপি সুশান্ত বৰগোহাঁয়ৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইপিনে বাতৰিটো মন কৰিব যে শিৱসাগৰৰ ঐতিহাসিক বৰ্ডিং খেলপথাৰত অনুষ্ঠিত এখন সভাত অংশ লৈ মুখ্যমন্ত্ৰীয়ে
স্থাবৰ সমষ্টিৰ উন্নয়নৰ বাবে এই উপনিৰ্বাচন বুলি মন্তব্য কৰে। পাঁচ বছৰত অসমত দালাল্লা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে মুখ্যমন্ত্ৰী গৰাকীয়ে। আৰু ইপিনে মন্ত্ৰী পীযূষ হাজৰিকাই কলে যে অখিল গগৈৰ শিষ্টাচাৰৰ পৰিৱৰ্তন হৈছে বুলি। আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অখিল গগৈ জঁপিয়াই ফুৰা মাছ। আজি এইদৰে মন্তব্য কৰে ৰূপজ্যোতি কুৰ্মীয়ে। পিছে কিয়, এই নিউজৰ জৰিয়তে সম্পূৰ্ণকৈ জানোৱা হওক। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। অহংকাৰভাৱে নহয়, আত্মবিশ্বাসেৰে কৈছো, মই বহুত ভোটত জয়ী হ'ম। আজি এই মন্তব্য বিজেপি প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীৰ। আৰু ইপিনে মনোনয়ন পত্ৰ দাখিল কৰি ৰূপজ্যোতি কুৰ্মীয়ে উপ নিৰ্বাচনত নিজৰ জয় নিশ্চিত বুলি দাবী কৰি এইদৰে মন্তব্য কৰে। আৰু এতিয়া ৰাজ্যবাসীয়ে বাতৰিটো মন কৰিব যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তা আৰু বিজেপি চৰকাৰে গ্ৰহণ কৰা আঁচনিসমূহে ৰাইজক উপকৃত হোৱাৰ বাবে প্ৰতিটো নিৰ্বাচনত বিজেপিৰ জয় হৈছে। বিজেপিৰ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ আঁচনিসমূহে ৰাইজৰ মন জয় কৰিছে। আৰু সেই দলৰ প্ৰাৰ্থীৰূপে মই নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ আৰু অহংকাৰ কৰি কোৱা নাই, আত্মবিশ্বাসেৰে কৈছোঁ, মই বহুত ভোটত জয়ী হ'ম, মই ভবাতকৈ অধিক ভোট লাভ কৰিম। এই মন্তব্য ৰূপজ্যোতি কুৰ্মীৰ। আৰু ইপিনে কংগ্ৰেছ দল আৰু প্ৰাৰ্থী লোহিত কোঁৱৰক সমালোচনা কৰি ৰূপজ্যোতিয়ে কয় যে মৰিয়নিৰ কংগ্ৰেছ দলৰ প্ৰতি অৱদান থকা বা সাংগঠনিক দিশত কাম কৰা কোনো লোকক প্ৰাৰ্থিত্ব দিয়া হ'লে মোৰ ভয় লাগিলহেঁতেন, কিন্তু কংগ্ৰেছ কৰ্মীয়ে চিনি নাপায় প্ৰাৰ্থীগৰাকীক, মই পাহৰিলোঁ প্ৰাৰ্থীগৰাকীৰ নাম। আৰু ইপিনে ৰূপজ্যোতি কুৰ্মীয়ে কয় যে মই কংগ্ৰেছ এৰি বিজেপিলৈ অহাৰ সময়ত 80% কংগ্ৰেছ কৰ্মী বিজেপিলৈ আহিল, থাকি অহা 20% কংগ্ৰেছ কৰ্মী বিজেপিলৈ আহিবলৈ অপেক্ষা কৰি আছে। ইফালে ৰাইজৰ দলৰ সভাপতি অখিল গগৈক সমালোচনা কৰি ৰাইজৰ দলক ৰাইজ আৰু দল সংগঠনে এৰিলে বুলি কোৱাৰ লগতে অখিল গগৈ মাছৰ দৰে জঁপিয়াই ফুৰে বুলি মন্তব্য কৰে ৰূপজ্যোতি কুৰ্মীয়ে। তেওঁ কয় যে এইজনৰ কথা শুনি লাভ নাই, ৰাইজে ইতিমধ্যে বুজি উঠিছে মৰিয়নিবাসীয়ে উন্নয়নৰ স্বাৰ্থত স্বতঃস্ফূৰ্তভাৱে বিজেপি দলক ভোট দিব। আৰু এই মুহূৰ্তত লৈ আহিছোঁ খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ। নিশা ৰাজ্যত ভূমিকম্প আৰু ৰিক্টাৰ স্কেলত 5.6 প্ৰাবল্যৰ জোকাৰণি, কিন্তু বহুতে গমেই নাপালে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। নিশা প্ৰায় 12 বজাত গুৱাহাটীকে ধৰি ৰাজ্যখনৰ বিভিন্ন স্থানত ভূমিকম্পই জোকাৰি যায়। আৰু ৰিক্টাৰ স্কেলত এই ভূমিকম্পৰ প্ৰাবল্য আছিল 5.6। আৰু ইপিনে ভূমিকম্পটোৰ গভীৰতা আছিল ভূগৰ্ভৰ 150 কিলোমিটাৰ তলত। আৰু ইপিনে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সেয়ে বহুতেই প্ৰকাশ কৰে যে তেওঁলোকে কোনো ধৰণৰ জোকাৰণিৰ অনুভৱ নকৰিলে। বহুতেই অৱশ্য এই জোকাৰণিত টোপনিৰ পৰা সাৰ পোৱাৰ কথাও হতৰি কৰিছে। গতিকে সকলো সাৱধানে থাকিব, আকৌ আহিব পাৰে ভূমিকম্প। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানতে অন্ত পেলাইছোঁ। এনেকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব।